নমস্কাৰ বন্ধুবান্ধীসকল, স্বাগতম জনাইছোঁ আছাম জব নিউজলৈ। চ' ফ্ৰেণ্ডছ, অকল ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা এই পদ, ঠিক আছে, কি কি ধৰণৰ পদ মুকলি হৈছে, কেনেধৰণে এপ্লাই কৰিব লাগিব, কি কি এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, দৰমহা কিমান হ'ব, আমি সকলো ডিটেইল আলোচনা কৰিম এই ভিডিঅ'ত। ঠিক আছে, আমি দেখি লৈছোঁ আমাৰ ৱেবছাইটলৈ, তাতে সকলো কথা লিখা আছে যে ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেড এপ্ৰেণ্টিছ ৰিক্ৰুইটমেণ্ট। ঠিক আছে, ইয়াতে এপ্ৰেণ্টিছ কৰিব লাগিব। তললৈ পদসমূহ লিখা আছে যে প্ৰথম পদ হৈছে এটেণ্ডেণ্ট অপাৰেটৰ, ইয়াতে হৈছে কেমিকেলৰ 407টাকৈ পদ আছে, আৰু ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন 3 বছৰ BSc কৰা হ'ব লাগিব। ঠিক আছে, আৰু নেক্সট পদ হৈছে ফিটাৰ, যিটো হৈছে মেকানিকেল, ইয়াতে 154টাকৈ পদ আছে, আৰু ইয়াতে মেট্ৰিক পাছ কৰিব লাগিব, লগতে 2 বছৰৰ ITI কৰিব লাগিব ফিটাৰৰ। নেক্সট পদ হৈছে ব্ৰইলাৰ, যিটো হৈছে মেকানিকেলৰ, ইয়াতে 88টাকৈ পদ আছে আৰু 3 বছৰৰ BSc কৰিব লাগিব। নেক্সট পদ হৈছে টেকনিচিয়ান, যিটো হৈছে কেমিকেলৰ, ইয়াতে 271টাকৈ পদ আছে আৰু 3 বছৰ ডিপ্ল'মা লাগিব ইন কেমিকেল ইঞ্জিনিয়াৰিং বা ৰিফাইনেৰী এণ্ড পেট্ৰ'কেমিকেল ইঞ্জিনিয়াৰিঙত। নেক্সট পদ হৈছে টেকনিচিয়ান, ইয়াতে হৈছে মেকানিকেলৰ, আৰু ইয়াতে টোটেল পদ আছে 164টাকৈ, 3 বছৰ ডিপ্ল'মা লাগিব মেকানিকেল ইঞ্জিনিয়াৰিঙত। দেন টেকনিচিয়ান, ইয়াতে ইলেক্ট্ৰিকেলৰ আছে 215টাকৈ পদ আছে আৰু 3 বছৰ ডিপ্ল'মা কৰিব লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত। নেক্সট পদ হৈছে টেকনিচিয়ান, ইয়াতে ইনষ্ট্ৰুমেণ্টেশ্যনৰ, ইয়াতে 96টাকৈ পদ আছে আৰু 3 বছৰ ডিপ্ল'মা কৰিব লাগিব ইনষ্ট্ৰুমেণ্টেশ্যন বা ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড ইলেক্ট্ৰনিক্স বা ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড কণ্ট্ৰ'ল ইঞ্জিনিয়াৰিঙত। নেক্সট পদ হৈছে ছেক্ৰেটেৰিয়েল এছিষ্টেণ্ট, ইয়াতে টোটেল পদ আছে 75টাকৈ আৰু 3 বছৰ আপুনি ডিগ্ৰী কৰা হ'ব লাগিব, BA BSc BCOM যিকোনোৰে হ'লেও হ'ব। নেক্সট হৈছে একাউণ্টেণ্ট, ইয়াতে 26টাকৈ পদ আছে আৰু আপুনি BCOM কৰা হ'ব লাগিব। নেক্সট পদ হৈছে ডেটা এণ্ট্ৰি অপাৰেটৰ, যিটো হৈছে 42টাকৈ পদ আছে, ইয়াতে আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব। নেক্সট পদ হৈছে ডেটা এণ্ট্ৰি অপাৰেটৰ স্কিল চাৰ্টিফিকেট হোল্ডাৰ, যিসকলে স্কিল চাৰ্টিফিকেট আছে তেওঁলোকৰ বাবে, আৰু ইয়াতে 34টাকৈ পদ আছে। ঠিক আছে, আৰু ষ্টিপেণ্ড, ইয়াতে চেলাৰী বা ৰেমুনেশ্যনৰ কথা উল্লেখ কৰিছে, চেলাৰী বা আপোনালোকক দিব এপ্ৰেণ্টিছ এক্টৰ মতে দিব, আৰু এই যিখিনি ধাৰা আছে ইয়াৰ মতে দিব, আৰু এপ্ৰেণ্টিছ ৰুলৰ 1992 মতে দিয়া হ'ব। আৰু এজটো বিচাৰিছে ইয়াতে মিনিমাম 18 বছৰ আৰু মেক্সিমাম 24 বছৰ, আৰু ইয়াতে ৰিলেচিবল আছে ST SC কাৰণে 5 বছৰ, OBC MOBC কাৰণে 3 বছৰ আৰু PWD কাৰণে 10 বছৰ। ঠিক আছে, আমাৰ অসমৰ ক'ত ক'ত পদ মুকলি হৈছে ইয়াত লিখা আছে, অসমৰ কাৰণে গুৱাহাটী, ডিগবৈ এণ্ড বঙাইগাঁও। গুৱাহাটীত আছে 124টাকৈ, ডিগবৈত আছে 152টা, আৰু বঙাইগাঁৱত আছে 149টাকৈ পদ। ইয়াৰে ছিলেকশ্যন মেথডলজিৰ কথা উল্লেখ কৰিছে, ইয়াতে ৰিটেন টেষ্ট হ'ব আৰু সকলো ডিটেইল পঢ়ি ল'ব আপোনালোকে আমাৰ ৱেবছাইটত আহিবই যেতিয়া। ঠিক আছে, আৰু হাউ টু এপ্লাই, ইয়াতে এপ্লাই কথা উল্লেখ কৰিছে যে এজন কেণ্ডিডেটে অকল এটা ৰিফাইনেৰীৰ কাৰণেহে এপ্লাই কৰিব পাৰিব। ঠিক আছে, ইয়াতে আপোনালোকে যদি ফাৰ্ডাৰ ডিটেইল বা এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে www.IOCL.comলৈ যাব লাগিব, তেওঁলোকৰ অফিচিয়েল ৱেবছাইট, তাতে সকলো ডিটেইল জানিব। ঠিক আছে, ইয়াতে ইম্পৰ্টেণ্ট ডেট কৈছে যে অপেনিং হৈছে এপ্লিকেশ্যন কালিৰ পৰা, অৰ্থাৎ 25 অক্টোবৰ, আৰু লাষ্ট ডেট হৈছে 15 নৱেম্বৰ, আৰু সকলো ডিটেইল পাই থাকিব আমাৰ ৱেবছাইটত থাকিব।